पर एप्लीकेशन डाला किसने? ये तकलीफ हर कोई भोग रहा है क्योंकि কাৰণ বহুত কি ক'ম উপায়হীন হৈ কিনি উপায় হাৰা হৈ কিনি এই কাৰ্যসূচীটো হাতত লৈছোঁ। কাৰণ ইমান দিনৰ পৰা চাই আছোঁ ৰাস্তাটো হ'ব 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 আজি হ'ব কালি হ'ব কৈ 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 দুবছৰ তিনিবছৰ লগাই চাৰি বছৰমান পাৰ হৈ গ'ল কিন্তু ৰাস্তাটো হোৱা নাই। ৰিপেয়াৰিং কৰি দিয়া হয় কিন্তু অৱস্থা আকৌ তেনেকুৱাই হৈ যায়। এতিয়া ইমানেই হাৰাশাস্তি হৈছোঁ, স্কুলৰ ষ্টুডেণ্ট স্কুল যাব নোৱাৰে, সময়ত স্কুল পাব নাপায়, সিহঁতে পেচেণ্ট ডেলিভাৰী আপোনাৰ ৰাস্তাতে হৈ যায়, অ'টতে হৈ যায়, হাঁ সিহঁতে যাব নোৱাৰে, ক'ৰবাত কামলৈ যাব হ'লেও মানে স্কুটি লৈ বাইক লৈ এইটো যাব নোৱাৰিব। আপোনালোকে মই আপোনাৰ লগত সাংবাদিক দাদাক মই অনুৰোধ কৰিম ৰাস্তাটো যে আপোনালোকে ভালকৈ ভিডিঅ' কৰি কিনি যেন দেখায় যেন আমাৰ চৰকাৰৰ চকুত পৰে যে আমি কেনেকুৱা যে হাৰাশাস্তি ভুগি আছোঁ এই ৰাস্তাত লৈ কিনি। ৰাস্তাত যদি কোনোবা সোমাই কিনি যদি ভৰি হাত ভাঙি যায় তেতিয়া যে কোনে ৰিস্ক ল'ব আমাৰ, আমি যে এনেকুৱা যে ভুগি আছোঁ এই ৰাস্তাৰ কাৰণে। ৰাস্তাও বহুত অসুবিধা, আৰু তাতে গোটেইখিনি আছে আৰু এক অৰুণাচললৈ চাংলাং ডিষ্ট্ৰিক্টলৈ যোৱা একমাত্ৰ পথ সেইটো মাজেটা, কিন্তু এই পথটো একেবাৰে শোচনীয় অৱস্থা। আজি মই ক'ব বিচাৰোঁ আপোনালোকে চাংলাঙৰ পৰা এই য'ত আমি ধৰ্মগত কৰিছোঁ তালৈকে আহিছে, গোটেই ৰাস্তাটোত আপোনালোকে কি দেখিলে? গোটেই গাঁতেই দেখিলে, এটা এটা ডাঙৰ ডাঙৰ পুখুৰী, গোটেই অসমৰ ভিতৰত কি যেন এনেকুৱা এটা পথ নাই আমাৰ নামদাঙৰ নিচিনা। তো মই ক'বলৈ বিচাৰোঁ যে আমি যোৱা বছৰ আমি নিজৰ পকেটৰ ধন ভাঙিছোঁ, ৰাস্তাৰ পৰা পাব্লিকৰ পৰা উঠাইছোঁ, আমি অ'টো এলাই দিছোঁ, গাড়ী এলাই আমি টকা উঠাই মেলি আমি ৰাতি 11টা বজালৈকে ডাম্পাৰ জেচেবি আনি পেলাই আমি এই পথটো অকণ নিৰ্মাণ কৰিলোঁ। তেতিয়াহে গৈ অকণমান যেতিয়া গাড়ী পাৰ হ'ব কাৰণে এটা সুযোগ পালে সিহঁতি, কাৰণ ডাঙৰ গাড়ীবিলাক গুচি যায়, ডাঙৰবিলাক যাওঁতে কি হয় ডাঙৰ গাড়ীবিলাক ফচি যায়, ফচি যোৱাৰ পিছত আৰু ৰাস্তাটো বহল নহয়, ৰাস্তাটো ঠেক ৰাস্তা, তাৰপিছত কি হয় যিমান স্কুলীয়া বাচ্চা লৈ আমি আহোঁ চব তাৰপিছত আমি ফচি থাকোঁ। তাক আকৌ যেতিয়ালৈকে সেই গাড়ীখন আমি উলিয়াই নিদিওঁ কষ্ট কৰি পেলাই তেতিয়ালৈকে আমি আকৌ স্কুললৈ বাচ্চাবিলাক লৈ যাব নোৱাৰোঁ, তাৰ কাৰণে আমি আকৌ এক্সট্ৰা এটা কষ্ট কৰিব লাগে, সেই গাড়ীখনক ঠেলি ঠুলি হ'লেও আমি পাৰ কৰি দিওঁ, পাৰ কৰি পেলাই তেতিয়া আমি স্কুলৰ বাচ্চাখিনি লৈ পেলাই যাওঁ বা লৈ পেলাই আহোঁ। তো গতিকে আপোনালোকৰ থ্ৰুৱেদি আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি জনাবলৈ বিচাৰিছোঁ যে তেখেতক আহ্বান কৰিছোঁ যে আমাৰ ৰাস্তাটো বনাই দিয়ক, আমাৰ চৰকাৰ কোন হয় আমাৰ কোনো মতলব নাই, চৰকাৰ কংগ্ৰেছ হওক চাই চৰকাৰ বিজেপি হওক আমাৰ কোনো মতলব নাই, যদি আমাক শ্লিপ লাগে আমাৰ পথটো লাগে, আমি একো বিচৰা নাই, আমাৰ পথটো অকণ ভাল হ'ব লাগে, কাৰণ কেলে এই পথেদি চাংলাঙৰ মানুহ অহা যোৱা কৰে, বিভিন্ন ধৰণৰ মানুহ অহা যোৱা কৰে, সকলোৰে কষ্ট, অকল আমাৰ নামদাংবাসী ৰাইজৰ কষ্ট নহয়, চবৰে কষ্ট হয় এই ৰাস্তাত। কোনোবা এজন আলহী আহিছে, সেই আলহীৰো কষ্ট গাড়ী নিওঁতে অহা যোৱা কৰোঁতে। এতিয়া অলপ আগতে আমাৰ বিজেপিৰ আমাৰ হেৰিয়ে ক'লে যে ৱাৰ্ড মেম্বাৰে ক'লে যে কোনো এটা আলহী আহিব নিবিচাৰে, কোনো এটা মানুহ আহিবলৈ নিবিচাৰে এই ৰাস্তাৰ কাৰণে গাড়ী এখন লৈ পেলায়,